ইতিমধ্যে আমার অল ইন্ডিয়া কংগ্রেস কমিটির মাননীয় সভাপতি মল্লিকার্জুন খড়গে ডাঙ্গৰীয়াই কৈছে যে এটা সম্ভৱ নহয়। এই কথা বতৰাবিলাক এতিয়া কোনো অপ্ৰয়োজনীয় কথা। বিভিন্ন ৰাজ্যত এতিয়া ইলেকশ্যন হৈ আছে, সেই ইলেকশ্যনৰ সময়ত কোনো ধৰণৰ আপোনাৰ এটা ইছ্যু নোপোৱাৰ কাৰণে, ইছ্যু ডাইভাৰ্ট কৰাৰ কাৰণে এইটোতকৈ ডাইভাৰ্চন আৰু ডিলোচন। ডিলোচন হ'ল যে মানুহৰ মাজত এটা বিভ্ৰান্তিৰ সৃষ্টি কৰা, ডাইভাৰ্চন হ'ল যে মানুহৰ মাজত গোটেই কথাখিনি বেলেগভাৱে লৈ যোৱা। গতিকে এতিয়া মূল ইস্যুসমূহত তেওঁলোকে চৰকাৰ থকা অৱস্থাত আজি একো কৰিব নোৱাৰাৰ কাৰণেই এতিয়া প্ৰত্যেকটো কথাতে ডাইভাৰ্চন আৰু ডিলোচনৰ আশ্ৰয় লৈছে। এই কথাটো ক'তো সম্ভৱো নহয়, আৰু যদি সম্ভৱ হ'লহেঁতেন ভাৰতৰ নিচিনা বিভিন্ন আঞ্চলিক, বিভিন্ন আপোনাৰ ৰাষ্ট্ৰীয়, বিভিন্ন ধৰণৰ জাতি জনজাতিৰ, বিভিন্ন আপোনাৰ পৰব আদি থকা ঠাই একে সময়তে হোৱাটো সম্ভৱ হোৱাহেঁতেন যিসকলে আপোনাৰ সংবিধান ৰচিছিল, সংবিধান প্ৰণেতাসকলেই চিষ্টেমটো ৰাখি থাকিবলৈহেঁতেন। সংবিধান প্ৰণেতাসকলতকৈ এইসকলে বেছি জানে নেকি? সেই সময়তটো এজিৰ বিজেপিৰ মুঠাফুটা নেতাসকলো তাতে সময়ত আছিলে। আমাৰ ফাৰ্ষ্ট কেবিনেটৰ, আজি মই নাম ক'ব খোজা নাই, বহুত তেওঁলোকৰ নেতাবিলাকলৈকে আছে যাক তেওঁলোকে অনুকৰণ কৰে। সেই সময়তটো এই ধৰণৰ একেটা সময়তে সকলোতে ইলেকশ্যন কৰাৰ কথাটো উপস্থাপন হোৱা নাই। সেইসকলতকৈও এওঁলোকৰ বেছি জ্ঞানী নেকি, বা সেইসকলৰ জ্ঞানটো কম আছিল নেকি? প্ৰত্যেকটো বস্তু এনেধৰণৰ এটা কৰিব খুজিছে এইসকলেহে যে নতুনকৈ আৰম্ভ কৰিছে গোটেই ভাৰতবৰ্ষত। সেইকাৰণে আমি ভয় কৰিছিলোঁ যে সংবিধানখন হ'ব, আমাৰ সংবিধানৰ ওপৰত আঘাত আহিব, গণতন্ত্ৰৰ ওপৰত আঘাত আহিব। এতিয়া একো কৰিব নোৱাৰি যেতিয়া ভাৰতবৰ্ষৰ ৰাইজে তেওঁলোকক ৰিজেক্ট কৰিলে, এতিয়া এই ধৰণৰ কথাবিলাক আনিছে, এইটোতো সম্ভৱো নহয়। এতিয়াতো প্ৰায় সমান সমান বিৰোধী পক্ষ আৰু আমাৰ ৰুলিং পাৰ্টি, এতিয়া আপোনাৰ যিখিনি আপোনাৰ চিষ্টেমত লাগে সেইখিনি সংখ্যাগৰিষ্ঠতাও তেওঁলোকৰ নাই। গতিকে এটা অপ্ৰয়োজনীয় কথাত আজি আমাক আপোনালোকে সুধিছে, আমি ক'বলগীয়া বাধ্য হৈছোঁ। আৰু ৰাইজৰ যিবিলাক মূল সমস্যা, এই ডাইভাৰ্চন আপোনাৰ আপোনাৰ লগত ডিলোচন, আপোনাৰ এক নেশ্যন ওৱান ইলেকশ্যন, সেইটোৰ লগত দুখীয়া মানুহৰ কি সম্বন্ধ? দুখীয়া মানুহৰ চাকৰি বাকৰি কি সম্বন্ধ? মই এই ক্ষেত্ৰত আপোনালোকে সোধাৰ কাৰণেহে মই ক'বলৈ আছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুব এতিয়া জনজাতি ট্ৰাইবেল ব্লক এণ্ড ট্ৰাইবেল বিল এণ্ড ব্লকবিলাক আপোনাৰ মুকলি কৰিব বিচাৰিছে। মই স্পেচিফিকেলি আপোনালোকৰ সকলোতে মই ভালকৈ ক'ম যে মুখ্যমন্ত্ৰী ডাঙৰীয়া এজন জনজাতি বিৰোধী। তেওঁ জনজাতি বিৰোধী নহ'লে মুখ্যমন্ত্ৰী এজন তেওঁলোকৰে লৈছিলে, আমাৰ দিয়া নাছিলে। ৰাইজে যিখন মুখ দেখি বিজেপিক শাসনলৈ আনিছিল, সেইজনক চল চাতুৰি আঁতৰাই এজন জনজাতিৰ মানুহক আঁতৰাই পেলাই তেওঁ বহি ল'লে। তাৰোপৰি ছয় কমিউনিটিক আজিলৈকে আপোনাৰ কোনো ধৰণৰ তেওঁলোকে যিটো কমিটমেণ্ট, যিটো কৈছিল যে আমি জনজাতি দিম, সেইটো দিয়া নাই। যদি সঁচাকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া জনজাতিৰ প্ৰতি তেওঁৰ খিলঞ্জীয়া, খিলঞ্জীয়া মানে একদম ভূমিপুত্ৰ, অৰিজিনেল খিলঞ্জীয়া, সেইসকলৰ প্ৰতি যদি সদায় সঁচাকৈ যদি তেওঁৰ অলপো মৰম আছে, তেতিয়াহ'লে তেওঁ এই গোটেইটা কাম কৰি দিয়ক। ছয় জনগোষ্ঠীক যেতিয়া আপোনাৰ আমি যিকেইটা গোষ্ঠীৰ কথা কৈছোঁ, জাতি জনগোষ্ঠীৰ কথা কৈছোঁ, যিসকলে বহুদিনাৰ দাবী সোমবাৰ এটা বুজাজনৰ ক্ষেত্ৰত আগত এবাৰ পাইছিলেই, সেই লোকসকলক ছয় জনগোষ্ঠী দিয়াৰ লগে লগে অসমৰ মুঠ জনসংখ্যাৰ প্ৰায় 51% বেছি আপোনাৰ জনজাতি হ'ব। আৰু জনজাতি হ'লে জনজাতি সকলো পাৰ্টীয়ে, যিকোনো পাৰ্টী ক্ষমতালৈ আহিলে জনজাতি এজন মুখ্যমন্ত্ৰী দিয়াটো তেওঁলোকে বাধ্যতামূলক হৈ যাব। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ে কওক যে মই সঁচাকৈ মোৰ ক্ষমতাৰ প্ৰতি দলহা নাই, মই যিকোনো প্ৰকাৰে ক্ষমতা ধৰি ৰাখিব বিচৰা নাই, গতিকে মই এটা ইতিহাস কৰিছোঁ যে ছয় জনগোষ্ঠীক মই জনজাতিখন কৰি জনজাতি এজনক ক্ষমতা হস্তান্তৰ কৰিলোঁ। তেতিয়া তেওঁ কৈছিল যে সঁচাকৈ জনজাতিৰ প্ৰতি তেওঁ হৃদয় থকা মানুহ, জনজাতিৰ প্ৰতি তেওঁ স্বাৰ্থৰ প্ৰতি তেওঁ যোগাত প্ৰসাৰী আছে। এতিয়া আকৌ কৈছে যে ট্ৰাইবেল বিলিয়ন ব্লক খুলিব, মানে এই ডাইভাৰ্চন ডিলিউশ্যন। মই জানিব বিচাৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া, স্পেচিফিকেলি অসমত কিমান ট্ৰাইবেল বিলিয়ন ব্লক আছে? আপুনি এখন হোৱাইট পেপাৰ, এই যে উচ্ছেদটো কিমান, মই কথাটো কৈ আছোঁ। আপুনি অকণমান কথাটো এইটো ওলোৱাৰ লগে লগে কালিৰ পৰা আকৌ তেওঁ যে জনজাতি বিৰোধী সেইটো আৰু স্পষ্ট হ'ব। তেওঁ যদি সঁচাকৈ জনজাতিৰ স্বাৰ্থৰ কাৰণে এভিকশ্যনবিলাক কৰিছে, তেতিয়াহ'লে এখন হোৱাইট পেপাৰ দিয়ক
অসমত কিমান ট্ৰাইবেল বিল এণ্ড ব্লক আছে, ক'ত ক'ত আছে, কিমান আছে, কোনখিনি মানুহ বেদখল কৰি আছে, তেতিয়াহে হ'ব। চাই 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 ক'ৰবাত কৰিলে কেনেকৈ হ'ব? এতিয়াতো বহুতে সন্দেহ কৰিছে যে সেইবিলাক আকৌ ডিনটিফাই কৰি তেওঁ বেলেগ কামত লগাই দিয়ে। গতিকে ট্ৰাইবেল বেল্ট এণ্ড ব্লক কিমান আছে সেইবিলাক খালী কৰক। তাৰ আগতে আপোনালোকে হোৱাইট পেপাৰ এখন দিয়ক, এখন হোৱাইট পেপাৰ দি তেওঁ কওক যে ট্ৰাইবেল বেল্ট এণ্ড ব্লক মই সকলো কথা বাদ দিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ, প্ৰত্যাহ্বান জনাইছোঁ যে অসমত ট্ৰাইবেল বেল্ট এণ্ড ব্লক কিমান আছে তেওঁ এখন হোৱাইট পেপাৰ দিয়ক। আৰু এই হোৱাইট পেপাৰ দি তেওঁ যে এজন জনজাতি বিৰোধী নহয় সেই মাটিখিনি তেওঁ বেদখলমুক্ত কৰক। এতিয়া বিভিন্ন কথা ওলাই যাব কালিৰ পৰা, এইখিনি নকৰোঁ, এইখিনি কৰোঁ, এইখিনি কমক। ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ যিটো নিয়ম যে ট্ৰাইবেল মানুহৰ বাহিৰে বেলেগ মানুহ থাকিব নোৱাৰে, অসমত কিমান ট্ৰাইবেল বেল্ট এণ্ড ব্লক আছে চৰকাৰে এখন হোৱাইট পেপাৰ দিয়ক আৰু এই গোটেই মাটিখিনি এটা নিৰ্ধাৰিত সময়ৰ ভিতৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই বেদখলমুক্ত কৰক। আজি মই এইখিনিকে ক'লোঁ, সেইটো কালি আপোনালোকে বুজাওক। কালিৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই আকৌ ডাইভাৰ্চন আৰু ডিলিউশ্যন আহিব এইটো কথা ভাবে। বিজেপি ফালৰ পৰা বাৰে বাৰে কোৱা হৈছে যে কংগ্ৰেছে খিলঞ্জীয়া বিৰোধী কাম কিছুমান কৰি আছে, যেতিয়াই উচ্ছেদ হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা সুযোগ দিছোঁ আৰু তেওঁক জনজাতি পক্ষ ক'বৰ কাৰণে যে এখন হোৱাইট পেপাৰ দিয়ক, হোৱাইট পেপাৰ দি অসমত কোনখিনি মাটি আপোনাৰ বেল্ট এণ্ড ব্লকৰ আণ্ডাৰত আছে, কোনখিনি ঠাইত আছে, হোৱাইট পেপাৰ দিয়ক, সকলো মানুহে জানক আৰু সেইখিনি এটা নিৰ্ধাৰিত সময়ৰ ভিতৰত বিলুপ্ত কৰক। তেতিয়াইতো তেওঁক ভাবিব যে তেওঁ সঁচাকৈ খিলঞ্জীয়াৰ পক্ষত আছে, নকৰে। এতিয়া যে আমি কৈ আছোঁ যে জনজাতি এজন মুখ্যমন্ত্ৰী দিয়ক, সেইটো খিলঞ্জীয়াৰ পক্ষত নে ব্যৱহাৰ, সেইটোতো আপোনাৰ নকয়। মুখ্যমন্ত্ৰী ডাঙৰীয়া সেইটোত নিবাস, আমি কৈ আছোঁ যে এজন ভূমিপুত্ৰক অসমৰ মুখ্যমন্ত্ৰীটো দিয়ক, আপোনাৰ হাতেৰে দিয়ক, হস্তান্তৰ কৰক। মানুহে ভাল পাব যে মুখ্যমন্ত্ৰী ডাঙৰীয়া ক্ষমতাৰ কাৰণে লাগাইত নহয়, তেওঁ হস্তান্তৰ কৰিলে এজন অৰিজিনেল জনজাতি যিসকল। গতিকে আপুনি ময়ো ডাইভাৰ্চন আৰু ডিলিউশ্যনত নগৈ স্পেচিফিকেলি কৈছোঁ যে জনজাতি কিমান আছে এখন হোৱাইট পেপাৰ দিয়ক, নিদিয়ে আৰু দি পেলাই নিৰ্ধাৰিত সময়ৰ ভিতৰত সেইখিনি, অন্য কোনো বাৰে বাং কৰা কথা নহয়। এতিয়া আপোনাৰ আমি ইমান দিনৰ ভিতৰত ইমানটা মানিম তিমানটা মানিম সেইবিলাক নকৈ ছয় জনজাতিক জনজাতি দিলে দিয়ক, নিদিলে কৈ দিয়ক নোৱাৰোঁ আমি দিবলৈ, আমি নিদিওঁ। গতিকে মই অনুৰোধ কৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়া কিমান আছে হোৱাইট পেপাৰ এখন দিয়ক অসমত ট্ৰাইবেল বেল্ট এণ্ড ব্লক আৰু ক'ত ক'ত বেদখল আছে। এটা কথা সুধো, আপুনি এজন এগৰাকী ৰাজনৈতিক নেতা হিচাপে এই যোনটো এতিয়া ওলাইছে নতুনকে প্ৰস্তাৱ এক দেশ এক নিৰ্বাচন, এই নিৰ্বাচনৰ যিটো যদি প্ৰস্তাৱটো গৃহীত হৈ যায় বা এইটো প্ৰবচন হৈ যায় কেনেকে গৃহীত হ'ব আপোনালোকে? এতিয়া আমি ইয়াত আপোনালোকক কৈ আছে, আমি উত্তৰ দি আছো, তেওঁলোকৰ শক্তিয়ে নাই এইটো গোটেই সংশোধন কৰিবৰ কাৰণে। যি ৰাজ্যসভা লোকসভা যি শক্তি, চাৰিশ পাইছে নেকি তেওঁলোকে? চাৰিশ পালে হ'লে তেন এইখিনি কথা মানে তেওঁলোকৰ চাৰিশ পালে কি হ'ব সেইখিনি থৈ দিছিলে, চাৰিশ নাপালে নহয়। এতিয়া এখন বিজেপি চৰকাৰ জানো, এখন কি চৰকাৰ? বিজেপি চৰকাৰ নে এন ডি এ চৰকাৰ? কিন্তু ৰাইজৰ সুবিধা হ'বনে অসুবিধা হ'ব বহুত যদি এইটো কাৰ্যকাৰী হৈ যায়? যদি সুবিধা অসুবিধাটো আপোনালোকক কৈছিলোঁ যে কেইদিনমানৰ আগত আমাৰ ডিক্লেয়াৰ কৰিলে তেওঁলোকৰে ইলেকশ্যন কমিশ্যনৰে আমাৰ ইলেকশ্যন ডিক্লেয়াৰ কৰিলে দুখন ৰাজ্য হাৰিয়ানা, চাব দেই হাৰিয়ানা ৰাজ্যত ডিক্লেয়াৰ কৰিলে, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ডিক্লেয়াৰ কৰিলে, তাৰপিছত বিজেপিয়ে কয় যে টু ইফাল ইফাল কৰিলে, আপুনি মই গম পোৱা নাই বুলি বহুতে বিভিন্ন ধৰণৰ ক'ৰবাত পৰব থাকে, ক'ৰবাত বিভিন্ন ধৰণৰ সমস্যা থাকে, সেইবিলাক এটা দেশ এটা ইলেকশ্যন কৰি পেলাই কিছুমানত আপোনাৰ বানপানী হয়, কিছুমানত আপোনাৰ বিভিন্ন ধৰণৰ পৰব হয়, ইয়াৰ পৰবৰ লগত মহাৰাষ্ট্ৰৰ পৰব কিছুমান লোকেলবিলাক নিমিলে, আমাৰ জাতি জনজাতিৰো বহুত বহুত পৰব থাকে ন, সেই সময়ত যদি আপোনাৰ ইলেকশ্যন কৰে তেতিয়া কেনেকৈ এটা ইলেকশ্যন গোটেই ভাৰতবৰ্ষত হ'ব? ফেডাৰেল ষ্ট্ৰাকচাৰটোৱেতো আমাৰ কাঠামতেই আমাৰ খুলুক জুলুক হৈ যাব, চবৰে সুবিধামতেহে ইলেকশ্যন হয়। আমি যদি কওঁ যে আমাৰ বিহুৰ পিছত দিব লাগে, বিহুৰ আগত দিব লাগে, সেই ধৰণৰ কথা বতৰাৰ লগত বাকী সকলোৰে নিমিলিব নহয়, সেই গোটেই কথাবিলাক চাইহে ফেডাৰেল ষ্ট্ৰাকচাৰ আমাৰ আমাৰ ইয়াত বহু ৰাজ্যলৈহে আমাৰ দেশখন, বহু ৰাজ্যৰ বিভিন্ন অভাৱ অভিযোগ সমস্যা সেই সকলোবিলাক এড্ৰেছ কৰাটোহে আমাৰ নেশ্যনখনৰ কাম। যদি আমি জোৰ জবৰ কৰোঁ যে আমাৰ মানিবই লাগিব, এটা ভাষা ক'বই লাগিব, এই কেনেকৈ এটা ভাষা ক'বই লাগিব বুলি ক'লেতো এখন বিশৃংখলতাৰ সৃষ্টি হ'ব।